ও ওদালগুৰি জিলা ৰাভা ছাত্ৰ সন্থা ৰাভা সাহিত্য সভা ৰাভা জাতীয় পৰিষদ ৰাভা মহিলা পৰিষদ ৰাভা গণমঞ্চ বি টি আৰ আমি যিকেইটা ওদালগুৰি জিলাত ৰাভা জাতীয় সংগঠন আছোঁ সকলো ফালৰ পৰা আমি আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি অতি দুখেৰে অতি মৰ্মাহত হৈ পেলাই আপোনালোকক অৱগত কৰাব বিচাৰিছোঁ যোৱা পুৰুষী নিশা যিটো অনাকাংক্ষিক ঘটনা হৈ গ'ল উপ আৰক্ষী পৰিদৰ্শক হাজোনমণি ৰাভা ইতিমধ্যে আমি বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে আমি গম পাইছোঁ তেখেতে ইতিমধ্যে এটি দুৰ্ঘটনাত মৃত্যুবৰণ কৰিলে তো তাত আমি ওদালগুৰি জিলা ৰাভা জাতীয় সংগঠনে অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ আত্মাৰ আমি সদগতিৰ কামনা কৰিছোঁ ইয়াৰ লগে লগে আমি তেখেতৰ মৃত্যুত ওদালগুৰি জিলাৰ ৰাভা জাতীয় সংগঠনে আমি সহজভাৱে ল'ব পৰা নাই তেখেতৰ মৃত্যুৰ যিখিনি নেকি বৰ্ণনা ইতিমধ্যে আপোনালোকৰ নিউজ চেনেলৰ যোগেদি আমি পাই আহিছোঁ আমি শুনি আহিছোঁ যোৱাকালি আমাৰ ওদালগুৰি জিলাৰ কিছু সংগঠনৰ বিষয়ববীয়া জোনমুনি ৰাভাৰ বাসগৃহত গৈ পেলাই তেখেতৰ মাতৃৰ কিছু আমি ভাস্য আমি শুনিছোঁ তেখেতৰ মাতৃৰ ভাস্যত স্পষ্টভাৱে প্ৰকাশ পাইছে জোনমুনি এজন দক্ষ আৰক্ষী বিষয়া আছিলে অত্যন্ত সাহসী আৰক্ষী বিষয়া আছিলে আৰু তেখেতে তেখেতৰ যি নেকি কৰ্মস্থল এই কৰ্মস্থলত তেখেতে অতি সাহসেৰে ড্ৰাগছৰ বিৰুদ্ধে জাল নোটৰ বিৰুদ্ধে কিছু গৰু চুৰ বা কিছু অসাম অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে তেখেতে বহু একশ্যন লৈ পেলাই তেখেতে বহুত এক্টিভলি কামবিলাক কৰিছিলে হয়তো তেখেতৰ তেনেকুৱা ধৰণৰ কাৰ্যবিলাক হাতত লওঁতে বহু শত্ৰু বহুত মানে সৃষ্টি হৈছিলে তেখেতে বিভিন্ন সময়ত ভাবুকিবিলাকো পাই আহিছিলে গতিকে আমি তেখেতৰ মৃত্যুত আমি সহজভাৱে ল'ব পৰা নাই ইতিমধ্যে আমি আহ্বান জনাইছোঁ অসম পুলিচক আমি আহ্বান জনাইছোঁ ইতিমধ্যে অসম পুলিচৰ ডি জি পি মহোদয়ে এটা চি বি আই তদন্তৰ কাৰণে টুইট কৰিছে ঘোষণা কৰিছে তেখেতৰ যিটো নেকি চি বি আই তদন্তৰ ঘোষণা সেই চি বি আই তদন্তৰ ক্ষমা কৰিব চি আই ডিৰ তদন্তৰ ঘোষণাটো সেইটো ঘোষণা তদন্ততে সীমাবদ্ধ নাথাকি অলপ উচ্চ পৰ্যায়ৰ তদন্ত হওক সেইটো আমি ওদালগুৰি জিলা ৰাভা জাতীয় সংগঠনে আমি দাবী জনাইছোঁ নিশ্চয় ইয়াৰ এটা বৃহৎ চক্ৰান্ত জড়িত হৈ আছে আৰু আমি অভিহিত কৰিছোঁ জোনমুনি ৰাভাৰ ইতিমধ্যে যিহেতু তেখেতৰ যিখন নেকি নিজা কাৰ সেই কাৰখনে এখন মানে বৃহৎ কণ্টেনাৰ ট্ৰাকৰ লগত মুখামুখি সংঘৰ্ষত মৃত্যু হোৱা বুলি পেলাই আমি ইতিমধ্যে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি গম পাই আছোঁ কিন্তু কথা হ'ল তেখেতে যদি এখন বৃহৎ কণ্টেনাৰ ট্ৰাকৰ লগত মুখামুখি সংঘৰ্ষত মৃত্যু হৈছে তেতিয়াহ'লে তেখেতৰ যিখন নেকি চৰকাৰী আৱাসগৃহ তেখেতৰ চৰকাৰী আৱাস গৃহত নিশা প্ৰায় আঢ়ৈটা বা তিনিটা বজাত গৈ পেলাই এছ পি মেডাম ডি এছ পি আৰু স্থানীয় থানাৰ উচি বা পুলিচ প্ৰশাসনক লৈ পেলাই তেখেতৰ নিশা মাতৃৰ ওচৰত গৈ দৰ্জাত ভুকিয়াই দৰ্জাত টোকাৰি ফেলে কি কাৰণত মাতৃৰ সাঁচুতীয়া ধন বা স্বৰ্গীয় জোনমণি ৰাভাৰ সাঁচুতীয়া ধন কিছু আ অলংকাৰ কিছু নথি পত্ৰ কি কাৰণত নিশা ৰাতি গৈ পেলাই নিশা গৈ পেলাই কিয় জোৰ জবৰস্তিকৈ সেই টকাবিলাক তুলি আনিব লগা হ'ল উঠাই আনিব লগা হ'ল ইয়াত নিশ্চয় এটা বৃহৎ চক্ৰান্ত ইয়াত জড়িত হৈ আছে গতিকে আমি দাবী জনাইছোঁ এইটো এটা উচ্চ পৰ্যায়ৰ তদন্ত হওক আমি সেইটো কামনা কৰিছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু গৃহ বিভাগৰ দায়িত্ব আছে আমি ইতিমধ্যে গম পাইছোঁ মুখ্যমন্ত্ৰীয়ে কিছু দায় সৰা মন্তব্যবিলাক প্ৰকাশ কৰিছে এইটো আমি অত্যন্ত দুখ পাইছোঁ যিহেতু এজন অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী তেখেতে বিভিন্ন সময়ত নিজে হাতত কামবিলাক লৈ পেলাই কিছু উল্লেখযোগ্য কামবিলাক কৰি আহিছে গতিকে আমি এই যিটো নেকি জোনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হোৱা ঘটনা সেই ঘটনাটো সহজভাৱে নলয় পেলাই এটা সঠিক তদন্ত দি পেলাই মানে তদন্তটো ৰাজহুৱা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ কমলা আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত যোৱাকালি ষোল্ল মে' তাৰিখে অনুষ্ঠিত ঘটি যোৱা জোনমণি ৰাভাৰ আকস্মিক দুৰ্ঘটনাৰ সম্পৰ্কত আমি এখন প্ৰেছ মেট আমি আয়োজিত কৰিছোঁ আমাৰ ক'বলগীয়া যথেষ্টখিনি আছে ইয়াত যোৱা ষোল্ল মে' তাৰিখে মৰিকলং উপ আৰক্ষী চকীৰ উপ আৰক্ষী বিষয়া জুনমণি ৰাভাৰ ডাঙৰীয়ানীৰ নগাঁৱৰ পৰা উজনিলৈ গৈ থকা পথত হঠাৎ এখন কণ্টেইনাৰৰ সৈতে মুখামুখি সংঘৰ্ষত আমি মৃত্যু হোৱা বুলি পেলাই আমি ইতিমধ্যে জানিব পাৰিছোঁ সকলোৱে কিন্তু এই মৃত্যুত আকস্মিক দুৰ্ঘটনাৰ মৃত্যুত আমাৰ যথেষ্ট সন্দেহৰ থল থাকি যোৱা বুলি পেলাই আমি ইতিমধ্যে আমি অনুমান কৰিছোঁ জানিব পাৰিছোঁ কাৰণ আপোনালোক সকলোৱে জ্ঞাত ইতিমধ্যেই প্ৰচাৰ বিভাগত বিভিন্ন মিডিয়াৰ সাংবাদিকসকলে যেতিয়া তেখেতৰ মাতৃক তেখেতৰ পৰা বক্তব্য গ্ৰহণ কৰে তেতিয়া তেখেতে স্পষ্টকৈ অতি আৱেগপূৰ্ণ মুহূৰ্তটো তেখেতে এটা কথাই কৈ আহিছে যে ছাৰ বাইদেউসকলৰ হেঁচাত আমাৰ ছোৱালীজনীক হত্যা কৰিলে তেখেতে মোৰ মাজৰ মোৰ বুকুৰ মাজৰ পৰা লৈ গ'ল এনেকুৱা ধৰণৰ কথাবিলাক তেখেতৰ বক্তব্যত প্ৰকাশ পাইছে আৰু এই ঘটনাটো এটা সন্দেহজনৰ থল এইকাৰণেই আমি দেখিবলৈ পাইছোঁ ইতিমধ্যেই সকলো প্ৰচাৰ মাধ্যমত ইতিমধ্যে প্ৰকাশ পাইছে আৰু পৰিয়ালটোৰ লগত কথা পাতিও আমি জানিব পাৰিছোঁ দুৰ্ঘটনা হোৱাৰ প্ৰায় এঘণ্টা পিছতেই তেখেতৰ চৰকাৰী আৱাসগৃহত তেখেতসকলৰ আৰক্ষী বিষয়াৰ ছাৰ আৰু বাইদেউ বুলি পেলাই মাকে ইতিমধ্যে কৈছে আৰু তেওঁলোকে তেখেতসকলৰ ঘৰত চাৰ্চ কৰি পেলাই কিছু অৰ্থ আৰু কিছু যাৱতীয় নথি পত্ৰ ইতিমধ্যে জব্দ কৰা বুলি পেলাই আমি জানিব পাৰিছোঁ যদি এটা সাধাৰণ দুৰ্ঘটনাই হয় তেতিয়াহ'লে এগৰাকী আৰক্ষী উপ পৰিদৰ্শকৰ ঘৰত দুৰ্ঘটনাৰ পিছত কিয় এঘণ্টাৰ পিছত তেখেতৰ ঘৰত তালা তালাচী কৰিবলগীয়া ব্যৱস্থাটো আহি পৰিল এই ব্যৱস্থাবিলাকেই সৰ্বসাধাৰণ ৰাইজৰ লগতে আমাৰ ৰাভা জনগোষ্ঠীৰ জাতীয় সংগঠনসমূহকো বৰকৈ মানে সন্দেহৰ এটা থল এটা আমি দেখিবলৈ পাইছোঁ আৰু ইয়াত আমি এই কাৰণতে আমি ক'ব বিচাৰিছোঁ যে জোনমণি ৰাভা এগৰাকী সুদক্ষ আৰক্ষী উপ পৰিদৰ্শক আছিলে আমি সকলোৱে জানো বিভিন্ন শিতানত তেখেতে ইতিমধ্যে পাৰদৰ্শিতা দেখুৱাইছে মৰিকলং উপ আৰক্ষী চকীত জইন কৰাৰ পিছৰ পৰাই তাত সঘনাই ঘটি থকা ড্ৰাগছ জালনোট বিভিন্ন চুৰি ডকাইত এই কাৰ্যবিলাকত তেখেতে এটা এক্টিভ ৰোল লোৱা আমি দেখিবলৈ পাই আহিছোঁ আৰু জোনমণি ৰাভাৰ আকস্মিক বিয়োগ বা দুৰ্ঘটনা এই ঘটনাই অকল অসমৰ জনসাধাৰণে নহয় আৰক্ষী বিষয়ৰ এটা সাংঘাটিক ক্ষতি হোৱা বুলি পেলাই আমি ক'ব বিচাৰোঁ কাৰণ তেখেত এগৰাকী খুব এক্টিভ পাৰদৰ্শিতাপূৰ্ণ এগৰাকী উপ আৰক্ষী বিষয়া আছিলে গতিকে তেখেত আমাৰ ৰাভা জনগোষ্ঠীৰো ঠিক তেনেধৰণে অসমৰ আন আন জাতি মানুহবিলাকৰ কাৰণে যেনেধৰণে এগৰাকী আদৰ্শৰ ব্যক্তি আছিলে ঠিক ব্যক্তিগৰাকী আছিলে ঠিক তেনেকৈ আমি ৰাভা জনগোষ্ঠীৰ কাৰণেও তেখেতে এগৰাকী আদৰ্শৰ ব্যক্তি আছিলে গতিকে তেখেতৰ যি আকস্মিক দুৰ্ঘটনা বুলি পেলাই ইতিমধ্যে প্ৰকাশ পাইছে ইয়াত কিন্তু আমি সন্দেহৰ যথেষ্ট আমি থল দেখিবলৈ পাইছোঁ ঘ ঘটনাটো ডেটা দুটা বজাত নিশা হৈছে মই যোৱাকালি মই যোৱাকালি ঘটনাটো ঘটাৰ মোটামুটি এই ঘটাৰ সিদিনা যোৱাকালি মই লগে লগে মই তাত গৈছিলোঁ তাত মই গৈ পেলাই গাড়ীখন গাড়ীখনৰ এক্সিডেণ্টটো আৰু মানে জন্মণি ৰাভাৰ যিটো এক্সিডেণ্ট মানে বহুত মানে বহুত মানে হেৰি আকাশ পাতাল পাৰ্থক্য যে মই নিজে জুনমণি ৰাভাৰ মুখখন মই চুই চাইছোঁ তাত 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 মানে গাড়ীখন যিটো অৱস্থাটো হৈছে তাত কোনো প্ৰকাৰে জোনমণি গাড়ীখনত এক্সিডেণ্ট হোৱা নাই যেনে এনেকুৱা হৈছে যে তাক ক'ৰবাত মাৰি লৈ আনি পেলাই গাড়ীখনো সোমাই পেলাই এখন কণ্টেণ্টাৰ আগত খুন্দিয়াই মাৰিছে মৰাটো দেখুৱাইছে নেকি এনেকুৱা ধৰণৰ হৈছে আৰু মাক মাকে মাকে যেতিয়া নিশাৰ দুপৰলৈকে যেতিয়া তাই ফোন কৰি পেলাই পোৱা নাই পোৱা নাই পোৱা নাই লাষ্টত তাক আচৰিত পাইছোঁ আমি যে জোনমুনী ৰাভাক সিফালে মাৰি থৈ আছে জখলা বন্ধা সেইখিনি এক্সিডেণ্ট কৰি পেলাই মাৰি থৈছে তাৰপিছত আকৌ সিহঁতে মানে মৰিকলঙৰ মৰিকলঙতাৰ তেখেতৰ যিটো চৰকাৰী কোৱাৰ্টাৰ চৰকাৰী কোৱাৰ্টাৰটো অপাৰেচন কৰিছেগৈ তাত মানে অপাৰেচন কৰি পেলাই তাৰ জোনমুনীয়াৰ ভা যি পইচা আছে মাকৰ যি মানে ছাগলী হাঁহ কুকুৰা বিক্ৰী কৰি পেলাই যিখিনি পইচা আছে সাঁচুতীয়া ধন সেই সাঁচুতীয় ধনখিনি সাঁচুতীয়া ধনখিনি মাকে কোৱা মতে মাকে কোৱা মতে এছ পি এডিচনেল এছ পি আৰু তাৰ কুম্বাং উপতীত হেৰি মানে উচি এজন তেওঁলোকে তাতে গৈ পেলাই অপাৰেচন কৰি চাৰ্চ কৰি পেলাই তেওঁলোকৰ গোটেই জোনমুনি ৰাভাৰ মাকৰ গোটেই পইচাখিনি উঠাই লৈ আহিছে আটাইতকৈ আমি দুখ পাইছোঁ কি যে মানুহজনীক মাৰি পেলাই তেওঁলোকে আকৌ কোৱা জোনমুণি ৰাভাৰ কোৱাৰ্টাৰত গৈ পেলাই পইচাখিনি মানে ধমকি চমকি দি পেলাই পইচাখিনি উঠাই লৈ আহিছে আৰু তাত আমি যিটো দেখিছোঁ তাত মানে গাড়ীখনৰ যিটো অৱস্থা সেই অৱস্থাত মানে মাত্ৰ এটা এগৰাক আছে তাত মাত্ৰক আমি জনাত তাৰপিছত বাকীখিনি কেনেকৈ এক্সিডেণ্ট হ'ল কেনেকৈ তাক মাৰিলে সেই কথাখিনি এতিয়াও সাঁতৰ হৈ থাকিল তাত সেইকাৰণে আমি এটা কথা অনুৰোধ জনাইছোঁ যে কালিৰ লগে লগে যি প্ৰতিক্ৰিয়া হোৱাৰ পিছত ডি জি পি ডাঙৰীয়াই ডি জি পি ডাঙৰীয়াই চি আই ডি মানে এটা এই তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ টুইটযোগে নিৰ্দেশনা ঘোষণা কৰিলে গতিকে সেই তদন্তটো যাতে নিৰপেক্ষ তদন্ত হয় যাতে দৃষ্টান্তমূলক এটা শাস্তি ব্যৱস্থাখিনি হয় কাৰণ এজন পুলিচ বিষয়াই অতি নিৰ্মমভাৱে কাৰোবাৰ কাৰোবাৰ প্ৰেছাৰত পৰি পেলাই যিটো আমাৰ সন্দেহৰ আৱৰ্তৰ মৃত্যু সেই মৃত্যুটো যাতে পুলিচ প্ৰশাসনৰ যিটো হেৰি তাত যদি সন্মান সন্মানটো যাতে লাঘৱ হয় সেই কথাখিনি আমি অনুৰোধ জনাইছোঁ আৰু লগতে এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ মই এইটো কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি হস্তক্ষেপ নকৰে তেতিয়াহ'লে এনেকুৱা হত্যা মুক্ত হত্যা পুলিচৰ মুক্ত হত্যা গুপ্তহত্যা এনেকুৱা ধৰণৰ মা মাফিয়া ড্ৰাগছ মাফিয়া মানে দুই নম্বৰী মাফিয়াবিলাকৰ কৌশলগত এই মানে এটা ব্যৱস্থা পুলিচ প্ৰশাসনৰ কিন্তু সম্ভৱ বিপদবিলাক আহি আছে